কেলে এ কাউ গরুয়ে কেনে আছে হেম্বে হেম্বে হাম্বা হাম্বা কেন যায় হাম্বি মূৰটো হৈছে নে তোমাৰ হৈছে তাৰপৰা গাহৰিয়ে কেনেকৈ চিঞৰে নিগনিয়ে এন্দুৰে তাৰপৰা ভেকুলীয়ে এই ফ্ৰক ক্ৰপছ ভেকুলীয়ে কেনেকৈ কৰে তাৰপৰা বান্দৰে বান্দৰে তাৰপিছতে মেকুৰীয়ে কেনেকৈ চিঞৰে তাৰপৰা ডগ কুকুৰে কেনেকৈ চিঞৰে তাৰপৰা বাঘ সিংহই কেনেকৈ গুজৰে তাৰপিছতে ছাগলীয়ে কেনেকৈ চিঞৰে মাকজনী মাকজনী জানো ক'লৈ গ'ল তাৰপৰা ঘন চিৰিকাই কেনেকৈ চিঞৰে গম পোৱা নাই স্পেৰো চাৰ্পছ ঘন চিৰিকা ঘৰ চিৰিকা আছে চিক চিক কয় ঘন চিৰিকা আহা জপিয়াই কোনে পঢ়াইছিলে তোমাক কালি বাইদেউ শিকাইছিলে হয়নি মই বাইদেউ ক'ব লাগিব দেই মই নাজানো নহয় ঘৰ চিৰিকা চৰাইটো নাম গানটো কুকুৰা এ হেন ক্লাক্স মাইকী কুকুৰাই কেনেকৈ চিঞৰে মতা কুকুৰাই ডাক দিয়ে তাৰপৰা এই অল্ড হুডছ ফেঁচাই কেনেকৈ কুৰুলি দিয়ে তাৰপৰা এই ডাক কোৱাকছ হাঁহ কুকুৰাই কেনেকৈ কয় তাৰপৰা কাউৰীয়ে কেনেকৈ চিঞৰে কাউৰীয়ে ভাটৌ চৰাই কথা পাতে ভাটৌ চৰাই কয়াও কথা পাতে তাৰপিছত তুমি হেৰি কৈ দিয়াচোন শুন এতিয়া ৰবা এইটো গ'ল দেই তুমি বাৰ কেইটা কৈ দিয়াচোন কি কি আছিলে তাৰপৰা ইংৰাজী বাৰ কেইটা ইংৰাজী বাৰ ডে ডে সাত ডে ছেভেন ডেজ ছানডে মনডে কেনে ছানডে মনডে এ বেবি হর্স ইজ কল্ড এ ফল এ বেবি এ বেবি হর্স ইজ কল্ড এ ফুল ঘোড়াৰ পোৱালি কোৱা হয় ঘোড়া পোৱালি এ বেবি হেন ইজ কল্ড এ চিক কুকুৰাৰ পোৱালি কোৱা হয় কুকুৰা পোৱালি তাৰপৰা এ বেবি পিগ ইজ কল্ড এ পিগলেট গাহৰি পোৱালিক কি বুলি কয় হ'ল গাহৰি পোৱালি বুলি কয় মানে পিগলেট তাৰপিছতে মেকুৰী পোৱালিক কি কয় কিটেন গম পালা মৰম আৰু ডগী পোৱালিক কি বুলি কয় কুকুৰৰ পোৱালিক কি বুলি কয় মৰম ডগী পোৱালিক কয় পাপি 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 এজনীক মৰম কৈছোঁ কৰিম ৰবা তাৰপৰা গৰু থকা ঘৰটোক কি বুলি কয় গৰু গোহালি গম পালা গৰু থকা ঘৰটোক গোহালি বুলি কয় আৰু কুকুৰ হাঁহ কুকুৰা ছাগলী এইবিলাকক কোৱা হয় গঁৰাল তাৰপিছত মাছ থকা ঘৰটো হৈছে একুৰিয়াম একুৰিয়ামটো কোৱা হয় জলাধাৰ তাৰপিছত হৰ্চ টেবুল ঘোঁৰাশাল অকণ বনৰীয়া জীৱ জন্তুকেইটা কৈ দিয়াচোন হাবিত থকা জীৱ জন্তু কি কি হাবিত থাকে হাবিত কি কি থাকে মোৰ বাগুৱা কি গ'ল এই কৈ দিয়া
হাতিত কি কি ঠাই কইয়া আবা মই ফোন টা কৰো অ কইলা কইলা ফোন টা কৰো কই যাবা কক ফোন টা কৰো আহ চেপি কৰ কই যাবা চেপি কৰ কত চেপিছে চেপিবটো নাকো তুমি এনেকে ভালকে থাকিবলে হেই হাবিত হাবিত কি কি থাকে বা মই বাকো গি গল কোনো বালে ফোন টা কৰো কই এটা এমন কাছ লাগো ঠিক কই দিবা ঠিক কই দিবা হ্যালো কি কইতা আমার পাশে কোন কেন এটা আদি কিটা কইছ আদি গলে আদি কে পাতে ফুয়ে আদি শুন শুন দে খবর দিয়া টিপ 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 ওগো এরে মেরা কো এটা মোমেন্ট তো চাই থাকো ফুন শাশুন কেনে কা মানো দনে কি কইতে মনে সা সকো বেয়া হবো মু কোনটো মু মাসাবা নেতা দেতা খুদা সব বনিয়া জীব জন্তুর নাম বাবা মু বাগ গিগল বা আইফোন তো কি হল দেতা খুদা ভাগ কি হল